বন্ধুসকল, স্বাগতম জানাইছোঁ মোৰ ইউটিউব চেনেল কুলিন কমল ভৰদ্বাজলৈ। আজি মই দাদাৰ লগত এঠাইত ফুৰিবলৈ যাম আৰু সেই ঠাইখন মই আপোনালোকৰ আগত দেখুৱাম ঠাইখন কেনেকুৱা হয়। ব'লক তেনেহ'লে আমি এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। আমি এতিয়া পালো হাপামারা চক। আমি পাই গেলো আমার ফার্ম হাউস সি-60 ভিউ। ইমানো নহয়, বহুত ডাঙর, এখন ডাঙর মানে বহুত ডাঙর নয়, বহুত সরু নয় ফার্ম হাউসখান। সব মুরগির পিছত যেমন দূর দেখা পাইছে এইখানে আমার ফার্ম হাউস। মূল্যবান মূল্যবান গছপুলি রুই থাকছে সব। হল তিতা চপা কেজন, তিতা চপা এইটো, তিতা চপা ইয়ারপর প্রায় তালে আছে গছপুলি হয় নাকি, সাইডে সাইডেও রুই থাকছে গছর পুলি। হ্যালো, আৰু দেখোন সেইফালে আছে। এতিয়া আমি খালৰ ওচৰত আছোঁ, ভাল মানে পুখুৰীৰ ওচৰত আছোঁ। ইয়াত চূণ নিব, তাত চূণ তুলি আছে। লাইফ ইঞ্চুৰেঞ্চ কিয় কৰিব লাগে? লাইফ ইঞ্চুৰেঞ্চ কৰাতকৈ মূল্যৱান গছপুলি ৰক, আৰু যেতিয়া কিবা অসুবিধাত পৰে এই গছবোৰ যদি বিক্ৰী কৰি আপুনি লাভৱান হ'ব পাৰে, লগতে প্ৰকৃতিৰ লাভো হয় আৰু আমি ইয়াৰ পৰা অক্সিজেনো পাওঁ। আমাৰ এই ফাৰ্ম হাউচত বহুতো মূল্যৱান গছপুলিও ৰোৱা হৈছে, দাদাই ৰুইছে, এইয়া কামত ব্যস্তই আছে। তেওঁ দেখা সোধোঁ কি কি গছপুলি ৰুইছে, মই ভালকৈ নাজানো। এই দাদাই ক'ব কি কি গছপুলি আছে ইয়াত, ইয়াৰ পৰা কামত আছে তিতাচপা আছে, সেইফালে হেডলাইন পায় বিছডালমান তিতাচপা আছে, তাৰপিছত গামৰি আছে, তাৰপিছত ৰঙা চন্দন আছে, চেগুন আছে, ডাঙৰ চেগুনো আছে, আগৰে আমি নিকিনা আগৰে, সেইখিনি আৰু। বাকী তামোলৰ বুলি পাণ চান তেনেকৈ আছে, লগত ফিচাৰীটো আছে, এইটো ফিচাৰী সেইখিনি আৰু। ফিচাৰীটো দেখিছাই ফাৰ্ম হাউচখন ইয়াৰ পৰা প্ৰায় ৰাস্তাৰ ওচৰলৈ একটো পুৰা চাৰি বিঘা মাটি, ইয়াত প্ৰায় চাৰি বিঘা মাটি আছে। ফাৰ্ম হাউচখন বৰ্তমান এনেকুৱা আছে আৰু ভৱিষ্যতে আৰু ভালকৈ বনাম। যদি ভিডিঅ'টো চাই ভাল পালে, ভাল পাইছে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব দেই প্লিজ।